I am back. Hey guys, আজি আমি কথা পাতিম ইউটিউবৰ থাম্বনেইলৰ ওপৰত। আল্লাহ ইটাই হুইছেলটো যাব পাৰে না। ৰবক হুইছেলটো বন্ধ কৰি উপায় নাই ভাই ৰুমত থাকা লৰা। আহি আছে। ও ঘুৰাই ঘুৰাই সেৰে কি ও মুৰে লাহৰি কিনু মৰম যাছিলি মুৰে হিয়া তাহি। হুইছেলটো বাৰু বন্ধ কৰি আহিলো, কিন্তু এতিয়া আমি কিহৰ বিষয়ে কথা পাতিম যে আজি আমি কথা পাতিম ইউটিউব থাম্বনেইলৰ ওপৰত। যদি আপোনালোকে অসমৰ ইউটিউব জগতত আহিছে নতুনকৈ, যদি আপোনালোকে ইউটিউবত ভিডিঅ'জ বনাই আৰু যদি আপোনালোকে ভাবি আছে যে কেনেকৈ আমাৰ ইউটিউবাৰ বিলাকে ইমান ধুনীয়া ধুনীয়া থাম্বনেইল লগায় আৰু কেনেকৈ আপোনালোকে লগাব পাৰিব, সেই বিষয়ে আজি ধুনীয়াকৈ আপোনালোকক জনাবলৈ চেষ্টা কৰিম। সো ভিডিঅ'টো শেষ কৰি চাব যে ইউটিউবত থাম্বনেইল বনাবৰ কাৰণে আপোনালোকক মই সাজেষ্ট কৰিম এটা এপ, যিটো এপৰ নাম হৈছে পিকচাৰ। কোড পাব গুগল প্লে ষ্টৰত, আৰামছে পিকচাৰ বুলি সাৰ্চ কৰি দিয়ক, আপোনালোকে এই পিকচাৰ এপটো পাই যাব। কিন্তু পিকচাৰ এপটোত আপোনালোকে থাম্বনেইল বনোৱাত কিছু কথা শিকিব লাগিব। কেনেকৈ শিকিব পাৰিব চাওক, ইউটিউবত পিকচাৰত যদি আজি মই থাম্বনেইল বনোৱা এটা শিকাও তেনেহলে বহুত বৰিং হৈ যাব, আৰু আপোনালোকে সেই কাৰণে কি কৰিব যে পিকচাৰ টিউটৰিয়েল ভিডিঅ' ইউটিউবত দি থৈ দিছে, বহুতে হিন্দী ইউটিউবাৰ বিলাকে দি থৈ দিছে, সেইবিলাক চাওক অতি সহজে আপোনালোকে বুজিব পাৰিব। কিন্তু এতিয়া কথাটো কওঁ যে আপোনালোকে অসমত ইউটিউব জগত চলাই আছে আৰু অসমৰ মানুহক লাগে এন্টাৰটেইনমেন্ট আৰু এন্টাৰটেইনমেন্ট। সো আপোনালোকে চাওক আজি টেকনিক্যাল ভিডিঅ'ত আমি কিমান এন্টাৰটেইনমেন্ট কৰিবৰ কাৰণে কেনেকুৱাকৈ ভিডিঅ'টো বনাব লগা আছে আপোনালোকে নিজে লক্ষ্য কৰিছে যে আপোনালোকে হয়তো আমাৰ চিম্পলি যদি কৈ যাওঁ তেনেহলে আপোনালোকে হয়তো মনোযোগেৰে চাবলৈ অলপ মানে বহুতে অসুবিধা পায়। সো অলপমান এক্সাইটিং কৰিবৰ কাৰণে ইমান জোচ দি ভিডিঅ' বনাব লগা আছে। সো থাম্বনেইলটো আমাৰ জোচ থাকিব লাগিব। কেনেকুৱা জোচ যে থাম্বনেইলটোত আপোনালোকে যেতিয়াই বনাব তেতিয়া সাসপেন্স ৰাখিব সেই আখৰ বিলাকত, অৰ্থাৎ যিখিনি কথা আপোনালোকে লিখিব সেই লিখা কথাখিনি এটা সাসপেন্স ৰাখিব, যাতে আপোনালোকৰ ভিডিঅ' বিলাক অন কৰিবলৈ মানুহ বাধ্য হৈ পৰে। কাৰণ ভাবিব যে থাম্বনেইলটো চাইয়ে দেখিব লাগিব যে হয় এই ভিডিঅ'টোৰ ভিতৰত কিবা চাব লগা আছে, আমি ওপেন কৰি চাম, আৰু তেতিয়াহে গম পাব আপুনি কিমান ধুনীয়া এটা ভিডিঅ' বনাইছে, তেতিয়াই গম পাব ভিউৱাৰ্ছ বিলাকে। কিন্তু যদি আপোনালোকে থাম্বনেইলটোৰ ভিতৰতে সকলোবিলাক কথা লিখি দিয়ে তেনেহলে হয়তো আপোনালোকৰ ভিডিঅ'ৰ ভিতৰত কি আছে সকলোবিলাক যেতিয়া মানুহে আগতে গম পাব তেতিয়া হয়তো ভিডিঅ'টো নাচাব। সো সেইকাৰণে আপোনালোকে কি কৰিব যে সাসপেন্স ক্ৰিয়েট কৰক থাম্বনেইলটোত, আৰু থাম্বনেইলটো বহুতে বেছি বেটাৰ কৰিবলৈ চেষ্টা কৰক। এতিয়া কথাটো হৈছে যে পিকচাৰ্টত আপোনালোকে আকৌ এটা বস্তু কৰিব পাৰিব, যিটো আমাৰ অসমীয়াত যিবিলাক ফন্ট আছে সেই ফন্ট বিলাকত পিকচাৰটোতে বনাব পাৰিব। তাৰ কাৰণে টিউটৰিয়েল ভিডিঅ' বহুত আছে ইউটিউবত পঢ়ি, সেইবিলাক ভিডিঅ' চাওক, আপোনালোকে পিকচাৰ্টত আপোনালোকে অসমীয়া ফন্ট ষ্টাইল বিলাকত দিব পাৰিব। এতিয়া হৈছে ৩ নম্বৰ কথা, যদি আপোনালোকে থাম্বনেইলটো বনাই পিকচাৰত তেতিয়া সাইজটো কি ৰাখিব সেইটো বহুতে নাজানে। সেইটো হৈছে 16:9, যিটো হৈছে পিকচাৰ্টৰ গ্ৰুপৰ লাষ্ট সাইজ। আপোনালোকে ওপেন কৰিলে গম পাই যাব পিকচাৰ্টৰ লাষ্ট সাইজ সেইটো গ্ৰুপৰ। সো হেয়া আছিল। সো আপোনালোক এতিয়া আটাইতকৈ এইটো কথা বহুতে গম নাপায় যে কালাৰ কম্বিনেশ্যন বহুত প্ৰয়োজন। ইউটিউবত যেতিয়া আপোনালোকে এটা থাম্বনেইল বনাব ইউটিউবৰ ভিডিঅ'ৰ কাৰণে, তেতিয়া কি কৰিব যে যদি আপোনালোকে য়েলো কালাৰ ইউজ কৰিছে তাৰ লগত আপোনালোকে আউটলাইনটো ব্লেক ইউজ কৰক, আৰু যদি আপোনালোকে থাম্বনেইলত যদি হোৱাইট কালাৰৰ টেক্সট লিখিছে তেনেহলে তাৰ যিটো আউটলাইন আছে সেই আউটলাইনটো আপোনালোকে কি কৰক ৰেড কৰক। এনে ধৰণৰ কালাৰ কম্বিনেশ্যন ইউজ কৰক। যদি আপোনালোকে য়েলো কৰিছে তাৰ লগত ৰেড নকৰিব, তেতিয়া ভাল নেদেখি, সঁচা কথা কৈছো, য়েলোৰ লগত ভাল নেদেখি গ্ৰীনৰ লগত ৰেড নকৰিব, কাৰণ তাৰ কম্বিনেশ্যন বিলাক ভাল নালাগে। যদি হোৱাইট ইউজ কৰে তাৰ লগত ৰেড কৰক বা আপোনালোকে ব্লু কৰক। সো এনেকুৱা ধৰণৰ কালাৰ কম্বিনেশ্যন বিলাক চেক কৰক। বেলেগৰ থাম্বনেইল বিলাক চাওক, তেনেকুৱা ধৰণৰ টেক্সট কালাৰ ইউজ কৰক, তেতিয়া আপোনালোকৰ বহুত জলদি চেনেলটো গ্ৰ' হৈ যাব। সো আপোনালোকক এটা কথা লক্ষ্য কৰিছেনে আজি মোৰ হাত দুখন চাওক, এখন হাত পুৰা ফুলকে মাৰি আহিছো, এখন হাফ মাৰি আহিছো। কিয় জানেনে? আপোনালোকক এটা কথা বুজাব আহিছো। যদি আপুনি এজন ইউটিউবাৰ তেনেহলে এটা কথা কওঁ যে আমাৰ সাবস্ক্ৰাইবাৰ্ছ বিলাক আমাৰ এই চলাটোৰ নিচিনা, অৰ্থাৎ আমাৰ যেনেকে চেনেলটোৰ সাবস্ক্ৰাইবাৰ সংখ্যা পিন্ধি আছে তেনেদৰে আমি যেনেকে এই চলাটো পিন্ধি আছো তেনেদৰে সাবস্ক্ৰাইবাৰৰ সংখ্যা পিন্ধি আছে। আৰু ডিফাৰেন্সটো এয়ে যে কিছুমানৰ চেনেলত ফুল থাকে সাবস্ক্ৰাইবাৰ, অৰ্থাৎ বহুত বেছি সাবস্ক্ৰাইবাৰ্ছ থাকে, কিছুমানৰ হাফ থাকে, কিছুমান তাতকৈ কম থাকে। কিন্তু আমি এই ইউটিউবটোৱে ভিডিঅ' কৰি আছো, ইউটিউবটোতে ভিডিঅ' কৰি আছো আৰু সেই ভিডিঅ' কৰি আছো, কিন্তু আমাৰ সাবস্ক্ৰাইবাৰ্ছ অলপ কম থাকে।
কিন্তু আমি হেয়ে ভিডিও বনাব লগা হয় যিবিলাকে বেলেগে বনায় অৰ্থাৎ টেকনিক্যাল গুৰুজিয়ে যদি এটা নোট 5 প্ৰোৰ বিষয়ে যি ক'ব লাগিব আমিও হেয়ে ক'ব লাগিব সেই কথাই ক'ব লাগিব হয়তো অলপমান কোৱালিটি বেলেগ হ'ব পাৰে অলপমান কোৱালিটি কম হ'ব পাৰে কিন্তু আমিও হেয়ে ক'ব লাগিব আজি টেকনিক্যাল গুৰুজিয়ে যদি ক্যামেৰা কোৱালিটিটো 16 এম্পিয়াৰ কৈছে আমিও 16 এম্পিয়াৰে ক'ব লাগিব আমি সৰু ইউটিউবাৰ 5 এম্পিয়াৰ ক'লে নহব সো বুজি পাইছে হয়তো কথাখিনি যে আমাৰ এই সাবস্ক্ৰাইবাৰছৰ সংখ্যা অকমান হলেও আমি কিন্তু সেম ইউটিউব ভিডিও বনাই আছো সেম কষ্ট কৰি আছো হয়তো কথাখিনি বুজিছে পালে আৰু এটা কথা ক'বলৈ লাইছো মই অসমৰ ইউটিউবত অকলে আগুৱাই নাযাও লৈ যাম আপোনালোকক সো এটা আকৌ আপোনালোকৰ সহায়ৰ কাৰণে এটা কথা কও আপোনালোকে মোক ফোন কৰি যি কোনো ইউটিউব ৰিলেটেড কথা সুধিব পাৰে আৰু ইউটিউব ৰিলেটেড কথা নহয় আপোনালোকৰ জীৱনত যদি কিছু সৰু সৰু সমস্যা আছে যিকোনো ধৰণৰ সমস্যা মোক অৱগত কৰাক যদি আপোনালোকক সলিউশন দিবলৈ মই চেষ্টা কৰিম এবাৰ কথা পাতি চাব পাৰে যদি সলিউশন দিব নোৱাৰো তেতিয়া কমেন্ট কৰি ক'ব যে কি সলিউশন দিব নোৱাৰিলে কিন্তু এবাৰ কথা পাতি যাব কিন্তু কেতিয়া ফোন কৰিব কও যে আপোনালোকে মোক ৰবিবাৰে ফোন কৰিব কাৰণ ৰবিবাৰে মই মানুহটো অলপ ফ্ৰী দেখো কাৰণ মই এজন ষ্টুডেন্ট হয় আৰু ষ্টুডেন্ট লাইফত সব মোৰ পঢ়া পাতি কৰিব লাগে সো আপোনালোকে মোক ৰবিবাৰে অল ডে মই আপোনালোকক খুলি দিছো মোৰ ফোন লাইন আপোনালোকে মোক যেতিয়াই মন যায় যি কথা যি মন যায় তাকে ক'ব পাৰিব যদি দুখত আছে প্ৰবলেম আছে সেইবিলাকক শুনিবলৈ মই সাজু আছো সো ফোন নাম্বাৰটো ডেসক্ৰিপচনত আছে 9706441282 কল কৰক অকলে আগুৱাই নাযাও লৈ যাম আপোনালোকক তো কি কো সো কিন্তু অকলে আগুৱাই যাবলৈ হলে মানে লৈ যাবলৈ হলে কিন্তু আপোনালোকক সহায় লাগিব যেনেদৰে মই আপোনালোকক সহায় কৰিব বিচাৰিছো মোকো সহায় কৰিব লাগিব কেনেকুৱা ধৰণৰ সহায় জানে আমাৰ ইউটিউবাৰক কি সহায় লাগে যে ভিডিওটো শেয়াৰ লাইক কমেন্ট শেয়ার এই বারে বারে প্রতিটো ভিডিওতে কো সো প্লিজ এইটো ভিডিওটো লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব প্লিজ থ্যাংক ইউ সো মাচ আৰু থাম্বনেইল বিলাক ভাল কৰিব টাটা বাই বাই কলিকতা বোম্বাই জয় আই অসম